কি দর্শক মই ভার্গব দরে স্বাগত জানাইছো আপোনালোকে চাই আছে টাইমিল পরিবর্তনকামী সরকারৰ দিনতে এনে এখন লাজ লগা ছবি এটা পরিলক্ষিত হৈছে যত নেকি দলং পার হলে দিব লাগে ভাড়া কোড আছে এই বিশেষ দলংখন হবিক জানাম এই মুহূর্ত টাইমিটৰ দর্শকসকল বাহৰ দলং পার হবল দিব লাগে ভাড়া এইখন অসমতে আছে এনে এখন বাহৰ দলং যিখন দলংৰে পার হলে আপুনি দিব লাগিব ভাড়া অসমৰ এখন বিশেষ দলং দলংখনৰ ওপৰে গলে আদায় দিব লাগে ভাড়া প্ৰতিগৰাকী লোকে দিব লাগে ভাড়া ধুবুৰী আইৰকাটা মৈৰাকুছি সংযোগী পথত আছে এখন ব্যতিক্ৰমী বাহৰ দলং আৰু স্থানীয় ব্যক্তিয়ে বাহৰ দলং নিৰ্মাণৰে কৰি আহিছে ব্যৱসায় আৰু যদিহে আপুনি ধন নিদিয়ে তেনেহলে আপুনি দলংৰে যাব নোৱাৰিব আৰু বাধ্যত পৰি নির্দেশ মানিবলগিয়া হৈছে দলংৰ মালিক জনাইছো এই মুহূৰ্ত টাইমিটৰ দৰ্শকসকলকে দৃশ্যাংশ প্ৰথমে দেখাও এইখন হৈছে হে বিশেষ দলংখন এখন জৰাজীৰ্ণ বাহৰ দলং কিন্তু এই জৰাজীৰ্ণ বাহৰ দলংখনৰে আপুনি যদিহে পাৰ হয় তেনেহলে আপুনি ভাড়া দিব লাগিব অন্যথা যদিহে ভাড়া নিদিয়ে তেনেহলে আপুনি পাৰ হ'ব নোৱাৰিব আৰু পৰিৱৰ্তনকামী চৰকাৰ দিনৰ এখন দুখ লগা ছবি দেখুৱাই আছো টাইমেটৰ দৰ্শকসকলক ধুবুৰী আইৰাকাটা মৈৰাকুছি আছে এই বিশেষ বাহৰ দলংখন স্থানীয় ব্যক্তিয়ে এই বাহৰ দলংখন নিৰ্মাণ কৰি দীৰ্ঘদিন ধৰি কৰি আহিছে ব্যৱসায় বাধ্যত পৰি এতিয়া এই দলঙেৰে অহা যোৱা কৰা লোকসকলেও দলঙৰ মালিকৰ নিয়ম মানিবলগীয়া হৈছে এই মুহূৰ্তত মন্তব্য আছে সেই মন্তব্য শুনাই ল'ব বিচাৰিছো টাইমেটৰ দৰ্শকসকলক পাহাৰ দলংটো প্ৰায় দুবছৰ হ'ল দুবছৰ ভাড়া লয় মানে মানে একদিনত দহ টকা লয় বাইকত মানে আহিলে একবাৰ বা দুইবাৰ হওক তিনিবাৰ হওক দহ টকা লয় চৰকাৰ একচুৱেলি চৰকাৰৰ মানুহবিলাক একচুৱেলি ঠিক নহয় ইয়াৰে মানুহকেইজন যিবিলাক চৰকাৰৰ মানুহ আছে সকল ধৰক এম এল এ ধৰক ইয়াতো দৃষ্টিত পৰা নাই নেকি এইটো আৰু ইয়াৰ কিবা এটা ব্ৰিজৰ কাম হৈ আছিল তিনি চাৰি বছৰ আগৰ পৰা এটা খুটিকেইজন অলপ কৰিলে তাৰপিছত আৰু কাম নোহোৱা হ'ল চৰকাৰ আৰু ৰাইজৰ কথা ক'ত চিন্তা কৰাৰ সময় আছে চৰকাৰে চৰকাৰ দেখোন সকলো সমাজে ইলেকশ্যন লৈ ব্যস্ত যেতিয়া ভোট আহে তেতিয়া ৰাইজৰ কথা মনত পৰে ইলেকশ্যন হৈ যোৱাৰ পিছত আৰু ৰাইজ পাহৰি যায় ৰাইজে যি কৰে কৰক আৰু চৰকাৰৰ মানে দাবী জনা মানে ব্ৰিজটো সোনকালে কৰি দিব লাগে মানে দুখীয়া মানুহৰ কাৰণে খুবেই কষ্ট হৈ আছে একবাৰত যদি দহ টকা দিব লাগে কিছুমান মানুহ ৰেগুলাৰ আহি আছে দুইবাৰ তিনিবাৰ